Robo Robo, Samsa Nohoy, Eber Raznetti to Lesser Samsi, Samsiako Zareta Renohoy, Ekebare, Prodhan Montre Samsi, E Samsi Kun, Zanibulo Sau, Amar E Protibedon. দহটা বছৰে সাংবাদিক দেখিলে আতৰি ফুৰা মানুহজন ঘণ্টাৰ পিছত ঘণ্টা বহিছে সাক্ষাৎকাৰ দিবলৈ কাৰণ এয়া সময়ৰ আহ্বান বিগত দিনবোৰত তেওঁ মুঠ 71টা সাক্ষাৎকাৰ দিছে মানুহজন হল আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অৰ্ণৱ গোস্বামী চিত্ৰা ত্ৰিপাঠী ৰুবিকা লিয়াকত কোনো বাদ পৰা নাই সকলোৱে তেওঁৰ সাক্ষাৎকাৰ লৈছে সকলোৱে মাথোন প্ৰধানমন্ত্ৰী মোদীক কিমান ব্যক্তিগত কথা খুদি দৰ্শকক জনাব পাৰে তাৰ হেজন প্ৰতিযোগিতাত অৱতীৰ্ণ হৈছে প্ৰধানমন্ত্ৰী মোদীয়েও কাৰোবাক যদি প্ৰখৰ ৰোদত ৰৈ সাক্ষাৎকাৰ দিছে কাৰোবাকো হাতত লেপটপ লৈ দিছে সাক্ষাৎকাৰ আন কাৰোবাকো গংগাৰ পাৰত সাক্ষাৎকাৰ দিছে হয় বিগত 10 বছৰে নকৰা এটা কাম দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৰিছে মোদীয়ে খেহতিয়াকৈ সাক্ষাৎকাৰ দিছে বিভিন্ন জনক বিভিন্ন চেনেলত অবশ্যে সাক্ষাৎকাৰৰ প্ৰশ্নবোৰ প্ৰধানমন্ত্ৰী মোদীয়ে বিচৰা ধৰণেহে যিকেইটা প্ৰশ্নৰ উত্তৰ দিলে প্ৰধানমন্ত্ৰীৰ জনপ্ৰিয়তা বাঢ়িব বা ভোটাৰৰ মনোযোগ আকৰ্ষণ কৰিব পাৰিব তেনেকুৱা প্ৰশ্নহে সোধা হৈছে তেওঁক প্ৰায়বোৰ মূলসূতিৰ সংবাদ প্ৰতিষ্ঠানৰ লগতে সংবাদ পত্ৰই মোদীৰ সাক্ষাৎকাৰ প্ৰকাশ কৰিছে এই আটাইবোৰ সাক্ষাৎকাৰত কোনোটোতেই অৱশ্যে প্ৰধানমন্ত্ৰী মোদীক কোনো এগৰাকী সাংবাদিকে ইলেক্ট'ৰেল বণ্ড প্ৰেছবুকন কাণ্ড দুইকুটিৰ কৰ্মসংস্থাপন মণিপুৰৰ গোষ্ঠী সংঘৰ্ষ এইসমূহ সম্পৰ্কত প্ৰশ্ন কৰা নাছিল অৱশ্যে প্ৰধানমন্ত্ৰী মোদীৰ কিয় ভাগৰ নালাগে কৰ পৰা তেওঁ শক্তি পায় মাকৰ অভাৱ অনুভৱ নকৰেনে আদি ধৰণৰ প্ৰশ্নহে সোধা দেখা গৈছিল সাক্ষাৎকাৰত এই সাক্ষাৎকাৰবোৰৰ ভিতৰত ৰুবিকা লিয়াকতৰ সাক্ষাৎকাৰটো যথেষ্ট চৰ্চিত আছিল সাক্ষাৎকাৰটোত তেওঁ প্ৰধানমন্ত্ৰী মোদীৰ শক্তিৰ আঁৰৰ ৰহস্যৰ বিষয়ে সুধিছিল সেই প্ৰশ্নৰ উত্তৰত মোদীয়ে কৈছিল তেওঁ আগতে মানে তেওঁৰ মাতৃ জীয়াই থকালৈকে বায়লজিকেলি জন্ম হোৱা বুলি ভাবিছিল কিন্তু এতিয়া তেওঁ পৰমাত্মাই পৃথিৱীলৈ কিছু মিছন সম্পূৰ্ণ কৰাৰ বাবে প্ৰেৰণ কৰা বুলি ভাবে প্ৰধানমন্ত্ৰী মোদীৰ এই মন্তব্যই যথেষ্ট বিতৰ্কৰ সৃষ্টি কৰিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে প্ৰধানমন্ত্ৰী মোদীৰ এই সাক্ষাৎকাৰ দেখাৰ পিছতে এখন নিৰ্বাচনী সভাত কয় আপোনালোকে গম পাইছেনে মোদীৰ চামচিয়ে এটা সাক্ষাৎকাৰ লৈছিল অৱশ্যে ৰুবিকা লিয়াকতৰ নাম তেওঁ এবাৰো উচ্চাৰণ কৰা নাছিল তাৰ বিপৰীতে তেওঁ চামচি শব্দৰহে প্ৰয়োগ কৰিছিল ৰাহুল গান্ধীয়ে কয় যে সাক্ষাৎকাৰত প্ৰধানমন্ত্ৰীয়ে নিজকে পৰমাত্মাৰ দ্বাৰা প্ৰেৰিত ব্যক্তি বুলি উল্লেখ কৰিছে আজিলৈকে দেশত জন্ম হোৱা কোনো মহাপুৰুষে নিজকে পৰমাত্মাৰ দ্বাৰা প্ৰেৰিত ব্যক্তি বুলি কোৱা নাই দেশৰ কৃষক শ্ৰমিক সকলো বায়লজিকেলি জন্ম হৈছে কিন্তু প্ৰধানমন্ত্ৰী মোদীকহে পৰমাত্মাই প্ৰেৰণ কৰিছে মোদীক কোনেও বিমুদ্ৰাকৰণ চি এছ টি সম্পৰ্কত প্ৰশ্ন কৰা নাই বুলিও উল্লেখ কৰিছিল ৰাহুল গান্ধীয়ে ৰাহুল গান্ধীয়ে ৰুবিকা লিয়াকতক চামচি বুলি কোৱাৰ পিছতেই সাংবাদিকগৰাকীয়ে উভতি ধৰিছে গান্ধীক তেওঁ টুইটাৰত লিখিছে যে সাংবাদিকক লক্ষ্য কৰাৰ সলনি তেওঁ নিজৰ কামত ধ্যান দিয়ক প্ৰধানমন্ত্ৰী মোদীক এগৰাকী সাংবাদিক হিচাপে সকলো বিষয়ৰ প্ৰশ্নই কৰা হৈছিল বুলি উল্লেখ কৰি লিয়াকতে লিখিছে আপোনাৰ মহাব্বতৰ দোকান কি হ'ল আপুনি সাংবাদিকৰ পিছত লগা বন্ধ কৰক প্ৰধানমন্ত্ৰীৰ এতিয়ালৈকে 71টা সাক্ষাৎকাৰ লোৱা হৈছে অনুপ্ৰৱেশকাৰীৰ পৰা চীন পাকিস্তান সীমান্তৰ সমস্যালৈকে সকলো ধৰণৰ প্ৰশ্নই কৰা হৈছিল আপুনি নিৰ্বাচন সাংবাদিকৰ লগত খেলিব নালাগে প্ৰধানমন্ত্ৰী মোদীৰ লগতহে আপোনাৰ নিৰ্বাচনী যুঁজ হোৱা উচিত আৰু এটা কথা মোৰ নাম ৰুবিকা লিয়াকত এইবাৰৰ পৰা টুকুৰা কাগজত নামটো লিখি লৈ যাব ৰুবিকা লিয়াকতৰ এই মন্তব্যৰ পৰা এটা কথা স্পষ্ট হ'ল যে ৰাহুল গান্ধীয়ে তেওঁৰ নাম উচ্চাৰণ নকৰাকৈ কোৱাৰ পিছতো তেওঁ নিজেই প্ৰমাণ দিছে যে তেওঁ মোদীৰ চামচি ৰুবিকা লিয়াকতক চামচি বুলি কৰা মন্তব্যৰ সপক্ষে আৰু বিপক্ষে বহুতেই যুক্তি দিছে কোনোবাই কৈছে পুৰুষক চামচা কোৱাত যদি আপত্তি নাই মহিলাক চামচি কোৱাত একো ভুল নাই আন কোনোবাই কৈছে মহিলাক চামচি কোৱাটো ভুল হৈছে কিন্তু যিসকলে মহিলাক চামচি কোৱাত ভুল দেখা পাইছে তেওঁলোকে আকৌ ৰাহুল গান্ধীক পাপ্পু বুলি ট্ৰেণ্ড সৃষ্টি কৰাত অৰিহণা যোগাই আহিছে মুঠতে এতিয়া চামচাৰ পৰিৱৰ্তে চামচি ওলাইছে ৰাজনীতিত
Newsdex Report, The Crosscurrent,